আজি 1994 চনৰ পৰা আজি দিনটোলৈকে 29 বছৰ চলি আছে। আজি বহুত ভালে লাগিছে, হাইকোৰ্টে ৰায় দিলে, হাই আদালতক ধন্যবাদ দিছোঁ আৰু দল সংগঠনক, সংবাদ মাধ্যমকো মই ধন্যবাদ জনাইছোঁ। সহায় সহযোগ সকলোৱে কৰিলে মোৰ আজি দিনটোত বহুত ভালে লাগিছে, ভাল পাইছোঁ আপোনালোকক আৰু সংবাদ মাধ্যমক, আদালতক ধন্যবাদ জনাইছোঁ। মনত পৰে দুখ, যেতিয়া মই দুখ পাওঁ যেতিয়া মই আজি 1994 চনৰ পৰা আজি দিনটোলৈকে 29 বছৰ চলি আছে। আজি বহুত ভালে লাগিছে, হাইকোৰ্টে ৰায় দিলে, হাই আদালতক ধন্যবাদ দিছোঁ আৰু দল সংগঠনক, সংবাদ মাধ্যমকো মই ধন্যবাদ জনাইছোঁ। সহায় সহযোগ সকলোৱে কৰিলে মোৰ আজি দিনটোত বহুত ভালে লাগিছে, ভাল পাইছোঁ আপোনালোকক আৰু সংবাদ মাধ্যমক, আদালতক ধন্যবাদ জনাইছোঁ। মনত পৰে দুখ, যেতিয়া মই দুখ পাওঁ যেতিয়া মই